অসমীয়া প্ৰজন্মলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো। আজি আমি এটা প্ৰডাক্ট ৰিভিউ কৰিবলৈ ওলাইছো। প্ৰডাক্টটো হৈছে আপোনাৰ অসমৰে প্ৰডাক্ট হয়। আপোনালোকে হয়তো সকলোৱে এড পাইছে, সকলোৱে হয়তো বৰ্তমান পৰিচিত হৈছেগৈ। এইটো হৈছে 𝗏2𝗃 কোম্পানীৰ 𝗕𝗵𝗶 পেনকেক মিক্স। মানে এটোত আপোনাৰ পেনকেক বনোৱাৰ কাৰণে যেহেতু সৰু ল'ৰা-ছোৱালী সকলে পেনকেক টাইপৰ বস্তুবিলাক খাই বহুত ভাল পায়, তো পেনকেকটো বনাবলৈ তাত মানে ৰেডিমেড এটা মিক্সাৰ তৈয়াৰ কৰি ৰখা হৈছে। আৰু এই পেনকেকটো আপোনালোকে পানীত মিক্স কৰি বা গাখীৰত মিক্স কৰি বা তাৰ লগত আপোনালোকে এটা এগ এটা এড কৰি পেলাইও তেনেকে পেনকেক বনাই খুৱাব পাৰে ল'ৰা-ছোৱালীক। যেহেতু চকলেট ফ্লেভাৰটো ল'ৰা-ছোৱালীয়ে বেছিকৈ ভাল পায়, সেইকাৰণে এই বস্তুটো চকলেট ফ্লেভাৰ দি বনোৱা হৈছে। এইটো নাম হৈছে আপোনাৰ 𝗏2𝗃 পেনকেক মিক্স। ইয়াৰ ড্ৰিংকো আছে, বেলেগ বেলেগ প্ৰডাক্টও আছে। এইটো কোনো মানে স্পন্সাৰ্ড নহয় দেই, এইটো অনেষ্ট ৰিভিউৰ কাৰণেহে মই ভিডিঅ'টো বনাইছো। কাৰণ সকলো মাকৰে এটাই চিন্তা যে ল'ৰা-ছোৱালীয়ে ভালকে খাব নাখাব, আজি ল'ৰাটোক বা ছোৱালীজনীক কি বনাই দিয়া হ'ব বা কেনেকে আজি ভালকে মানে তেওঁলোকৰ পেটটো ভৰাম। আৰু পেট ভৰোৱাৰ লগতে যিখিনি পোষক মানে বস্তু, যিখিনি সুষম আহাৰ বুলি কয়, সেই গোটেইখিনি যাতে আমি ল'ৰা-ছোৱালীক দিব পাৰো, যোগান ধৰিব পাৰো, তাৰ কাৰণে আমি মাকবিলাকে সদায় চিন্তিত হৈ থাকো। গতিকে সেইকাৰণে ময়ো এই প্ৰডাক্টটো অৰ্ডাৰ কৰি চাইছো। এতিয়া চাওঁ ছোৱালীয়ে কিমান ভাল পায় খাই পেলাই, বা আমিও খাই চাব লাগিব কেনেকুৱা লাগে। আৰু যদি ভাল পায়, সঁচাকৈ এইটো বৰ ভাল প্ৰডাক্ট বা বহুত এটা ভাল চইচ হিচাপে মানে হৈ পৰিব পাৰে মাকসকলৰ কাৰণে। আৰু এইটোত আপোনালোকে ড্ৰাই ফ্ৰুট এড কৰিও আপোনালোকে দিব পাৰে সজাই মেলি যেনেকে বিচাৰে। গতিকে এই প্ৰডাক্টটো আপোনালোকে এবাৰ ট্ৰাই কৰি চাব পাৰে নিজৰ ল'ৰা-ছোৱালীৰ কাৰণে। ভাল পাবও পাৰে, কিছুমানে বেয়াও পাব পাৰে, কিন্তু আশা কৰিছো আমাৰ ছোৱালীজনীয়ে ভাল পাব বুলি। চাওঁ কি হয়। এই প্ৰডাক্টটোত কোনো ধৰণৰ প্ৰিজাৰভেটিভছ বা কোনো ধৰণৰ কালাৰ এড কৰা নাই। ভীমকল কিমান স্বাস্থ্যবৰ্ধক সকলোৱে জানে। ভীমকলৰ গুৰি আৰু বিভিন্ন বস্তুৰ মিশ্ৰণেদি এইটো বনোৱা হৈছে। কি কি আছে ইয়াত আপোনালোকে সাইডত লিখা পাব। আৰু লগতে প্ৰাইচটো আমি এমাজনৰ পৰা কিনিছিলোঁ। এইটো প্ৰাইচটো এয়া দিয়া আছে ইয়াত। এইটো প্ৰাইচটো এইটোৱে পৰিছে, যিটো লিখা আছে সেইটোৱে পৰিছে প্ৰাইচ। আৰু কি কি আছে ইয়াত এইবিলাক চব লিখা আছে। এনাৰ্জি, প্ৰটিন, কাৰ্বহাইড্ৰেট, টোটেল চুগাৰ এডেড, মানে গোটেইখিনি বস্তু লিখা আছে। আৰু চুগাৰো মানে যিটো আপোনাৰ ক্ষতিকাৰক চুগাৰ, সেইটো দিয়া নাই বুলি কৈছে। গতিকে ট্ৰাই কৰি আপোনালোকে চাব পাৰে। মই আজি বনাম, স্কুলৰ পৰা অহাৰ পিছত তাইক খাবলৈ দিম। আমাৰ ছোৱালীয়ে মানে চিলেক্টেড বস্তুহে খায়। আমি যেনেকৈ ধৰক আমি ভাল পোৱা আনলিমিটেড বস্তু আছে, তাই ভাল পোৱা এতিয়া মানে আনলিমিটেড বস্তু নাই। তাই ভাল পোৱা বস্তু বহুত লিমিটেড। তাই মানে ভাল পোৱা বস্তু আপোনালোকে মানে কি হিচাপ কৰিব পাৰিব। গতিকে চাওঁ কি হয় আজি। তো সকলোৱে অৰ্ডাৰ দি চাব পাৰে। আৰু বনোৱাৰ পিছত কেনেকুৱা লাগিলে খাই বা কেনেকুৱা দেখাত হ'ল সেইটোও মই বাৰু জনাম আপোনালোকক। গতিকে এনেকুৱা বস্তুবিলাক, এনেকুৱা প্ৰডাক্টবিলাক যিবিলাক নেকি ধৰক প্ৰিজাৰভেটিভছ বা কালাৰ এড নাই কৰা, সেই প্ৰডাক্টবিলাক আমি অকণমান মানে আগুৱাব লাগে, প্ৰোৎসাহন দিব লাগে। যিহেতু চাওক, ভাল বস্তু এটা আগুৱাই যোৱাটো সেইটো মোৰ প্ৰডাক্ট নহ'লেও বেলেগৰ প্ৰডাক্ট হ'লেও সেইটো মই বিচাৰিম যে ভাল বস্তু এটা সদায় আগুৱাই যাওক। আৰু যিহেতু আমাৰ অসমৰ মানুহে কৰি উলিয়াইছে, গতিকে মই সেইটোক লৈ অকণমান মানে মই বেছি উৎসাহিত। অসমৰ কিবা এটা বস্তু ওলোৱাৰ লগে লগে, অসমৰ কিবা প্ৰডাক্ট এটা ওলোৱাৰ লগে লগে মই মানে সেইটো বেছি উৎসাহিত। বনাবলৈ আমি মিক্সাৰটো তৈয়াৰ কৰি ল'লোঁ। মিক্সাৰটো মই 4 চামুচ দিছোঁ, পেকেটৰ যিটো মিক্সাৰ 4 চামুচ দিছোঁ। আৰু ইয়াত পিছফালে বাটাৰ দিবলৈ লিখা আছে, কিন্তু কৰিছোঁ বাটাৰটো নিদি পেলাই মই এইটো পিয়ৰ ঘি দিছোঁ। ঘি দিছোঁ 1 চামুচ। আৰু মই বনাওঁতেনো বাটাৰ ব্যৱহাৰ নকৰি ঘিতে মই বনাবলৈ চেষ্টা কৰিম। আৰু ইয়াত নন ষ্টিক টেৱা বা মানে তেনেকুৱা পেনত বনাবলৈ দিছে, কিন্তু আমি যিহেতু নন ষ্টিক ইউজ নকৰোঁ, নন ষ্টিকৰ ওপৰৰ যিটো লেয়াৰ সেইটো মানুহৰ কাৰণে বহুত ক্ষতিকাৰক। সেইকাৰণে আমি নন ষ্টিক কোনো ধৰণৰ বাচন বৰ্তন আমি ব্যৱহাৰ নকৰোঁ। নন ষ্টিকৰ বাদে মই এইটো যিটো শস্ত্ৰ লোহাৰে তৈয়াৰী আৰু টেৱাতে আমি বনাবলৈ চেষ্টা কৰিম। কি হয় চাওঁ, অকণমান ভাঙি গ'লেও কথা নাই, কিন্তু সেইবুলি এই ক্ষতিকাৰক বস্তুত বনোৱাতকৈ অকণমান ভাঙি যোৱাটো মানে বেয়া নহ'ব মই ভাবিছোঁ। এইখন অলপ তেলেতীয়া হৈ আছে, ইয়াত ঘিউৰে মানে ব্ৰেড ভজা হৈছিলে। তো তেলেতীয়া এইখনতে মই ট্ৰাই কৰি চাম কেনেকুৱা হয়, আপোনালোকক মই দেখুৱাম। লগতে গৰুৰ গাখীৰ এড কৰিছোঁ। এইবিলাক বস্তু বনাওঁতে কেতিয়াও আপোনালোকে আমুল তাজা ব্যৱহাৰ নকৰিব, কাৰণ আমুল তাজা বা তেনেকুৱা ধৰণৰ বস্তুবিলাক ল'ৰা-ছোৱালীৰ কাৰণে ইমান মানে ভাল নহয়। যিহেতু সেইকাৰণে আমি দেশী গৰুৰ গাখীৰহে ব্যৱহাৰ কৰিছোঁ। দেশী গৰুৰ গাখীৰ আৰু পিয়ৰ এইটো ঘিউৰ দ্বাৰা আমি এয়া দেখিছেনে, আমি লোহাৰৰ টেৱাতে বনাই দিলোঁ।
কোনো ননষ্টিক মানে বস্তু দৰকাৰ নাই ইয়াতে ধুনীয়াকৈ আপোনালোকে বনাব পাৰে মানুহে ভাবে যে ননষ্টিকতহে অকল বস্তু ভাল হয় বাকি সবতে লাগি ধৰে বুলি ভাবে কিন্তু আমাৰ লাগি নাই ধৰা দেখিছেনে আপোনালোকে ঘিউ দি লোৱা ইমান ধুনীয়াকৈ উলট পালট কৰিব পৰা হৈছে গতিকে আপোনালোকে ননষ্টিক পেন বিলাক এভয়েড কৰাটো ভাল হ'ব খোৱা ধুনীয়া ধুনীয়া নে আমি টেৱাতে বনালো এয়া আমাৰ অসমীয়া যেটো আপোনাৰ পানী পিঠা বুলি যে কওঁ হে পানী পিঠাটোৰ নিচিনা হয় দেখাত এনেকৈ বনালে খাই ভাল পাইছে ৰক্ষা বাৰু